মিজোরামৰ সৈতে থকা সীমা বিবাদ নিষ্পত্তিৰ এক শুভ আৰম্ভণি হ'ল দুয়োখন ৰাজ্যৰ মাজত। আৰু আজি অসম মেঘালয় সীমা বিবাদক লৈ আলোচনা। We have been very clear from both the governments that we want to resolve the areas of differences and the disputes that are there between the two states. অসম আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কনৰাড চাংমাৰ নেতৃত্বত মন্ত্ৰী গোটৰ বিশেষ বৈঠকত দুয়ো ৰাজ্যৰ সীমান্তত থকা বাৰটাকৈ স্পৰ্শকাতৰ বিবদমান অঞ্চলৰ সন্দৰ্ভত আলোচনা হয়। আৰু এই বাৰটা বিবদমান অঞ্চলৰ ভিতৰত আজিৰ বৈঠকত ছটা বিবদমান অঞ্চলক লৈ বিশেষভাৱে আলোচনা কৰা হয়। এই ছয় বিবদমান অঞ্চল হৈছে গিজাং, ফাহিম, তাৰাবাৰী, বকলাপাৰা, খানাপাৰা আৰু পিলিংকাটা, লগতে ৰাতাচেৰা। We found that it will be good if we start with six locations. From Assam side, these are in Kachar district, Kamrup metro and Kamrup district. From Meghalaya side, it is in West Khasi Hills, Rivoy and East Jayantia Hills. Six disputes are resolved. Gradually we will move to the other six places. We have decided that six areas out of the 12, 1 Tarabari, 2 Gizang, 3 Hahim, 4 Boklapara, 5 Khanapara Pilankata and 6 Ratachera. দুয়োখন ৰাজ্যৰ কেবিনেট মন্ত্ৰীৰ নেতৃত্বত গঠন কৰি দিয়া দহজনীয়া সমিতিয়ে এই বিবদমান অঞ্চলসমূহ ভ্ৰমণ কৰি এমাহৰ ভিতৰতে নিজৰ প্ৰতিবেদন দাখিল কৰিব। যৌথ সংবাদমেলত এই ঘোষণা দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীদ্বয়ৰ। There will be a regional committee which will be headed by a cabinet minister from Meghalaya side, which will be headed by a cabinet minister from Assam side. And the three regional committees will be there to resolve dispute which are there for West Khasi Hills, Rivoy and East Jayantia Hills. We have decided that from both sides, committee will be constituted with 5 members. এমাহৰ পিছতে পুনৰবাৰ বৈঠকত বহিব দুয়োখন ৰাজ্যৰ প্ৰতিনিধি। খানাপাৰা প্ৰশাসনিক মহাবিদ্যালয়ত অনুষ্ঠিত বৈঠকত অসমৰ হৈ মন্ত্ৰী অতুল বৰা, চন্দ্ৰমোহন পাটোৱাৰী, ইউজি ব্ৰহ্ম আৰু ৰঞ্জিত দাসেও অংশগ্ৰহণ কৰে। কেমেৰা পাৰ্চন দেৱাংগ দাসৰ সৈতে গৌৰৱ জ্যোতি নেওগ, নিউজ লাইভ, গুৱাহাটী।